কইনা মেকআপ কিমান লগাইছে বহুত কলবে রে কিমান বছৰ সম্পৰ্ক আছিলে 8 বছৰ মানে মোৰ বন্ধু দীপাংকৰ সোনোৱালৰ বিয়া আৰু ডিব্ৰুগড় ঔফুলীয়াৰ পৰা দৰা যাব আৰু তিনিচুকীয়া ডুমডুমাৰ ওপৰৰ পৰা বিশেষকৈ কইনা আনিবলৈ ধুনীয়াকৈ এফালে অকণমান দেখাইছে এনেধৰণে ভাল লাগিছে ধুনীয়াকৈ সজাই তুলিছে আৰু এটা ভাল ভিডিঅ' হ'ব আচলতে বিয়াৰ ভিডিঅ' এনেধৰণে আগতে কোৱা নাই ছোৱালী আনিবলৈ যায় এক্সাইটেড হৈ আছোঁ আৰু তাতে প্ৰেম বিবাহ কেইবছৰ পাহৰিছোঁ জানিম আহিয়ে চাহটো খাই লৈছোঁ ধুনীয়াকৈ আৰু এইফালে কি নাম তোমাৰ ৰভাৰ তলত বন্ধু আমাৰ দীপাংকৰ প্ৰথমতে আমি অভিনন্দন জ্ঞাপন কৰিছো আজিৰ পৰা মানে সেয়া যুগ্ম জীৱনৰ আৰম্ভণি কৰিব আৰু এফালে দৰা থাকে অনুভৱটো যি অনুভৱ কি কওঁ আৰু বহুত কনফিউজ হৈ আছো তথাপিও ভাল লাগিছে তুমি আহিছা ধন্যবাদ বহুত কলচী বাইক আৰু আপুনি খুৰীয়েক ধুনীয়াকে আৰু এইফালে যোৱাৰ আগত নিয়ম এটা কৰিব লৈছে ধুনীয়াকে ককা কিহৰ নিয়ম কৰিছে কব নেকি অকমান যাত্ৰীসকলৰ কাৰণে ভগৱানৰ ওচৰত মানে প্ৰাৰ্থনা জনাইছো যে হওক অতি ভাল ধৰণে তেওঁলোকৰ শুভ বিবাহখন হওক বিশেষকৈ পিছফালে যিটো দেখাইছো এফালে চব ফটো চটো ল'বৰ কাৰণে সজাই তুলিছে আৰু এইফালে বায়েক আছে ভনীয়েক আছে তোমাৰ মাক মানে কেনেকুৱা বোৱাৰী আহিব ভাল লাগিছে নে বাও লাগিছে মোকো কিবা এটা কওক পোহৰ থাকা মোকো কিবা এটা কওক আৰু কোনোবা যদি কইনা ঘৰত থাকে চাম আৰু আছে খোলালি আছে কৈছে মোক নিদিব চাগে দীপাংকৰ গোটেইখিনি কথা জানেইছো অকমান জোকে দিয়ক আৰু এতিয়া আমি গৈ আছো ডুমডুমা ৰূপাই আজি মুঠতে ভিডিঅ'টো ল'ৰাখিনিও বিশেষকে বেছি লাভ হ'ব অকল ছোৱালী ছোৱালী ছোৱালীয়ে চাব পাৰিব এইফালে কইনা ঘৰ ডিব্ৰুগড় ঔফুলীয়া চাবনে ডুমডুমা ৰূপাই চাব ন তিনি বোৱাৰী আনিবৰ কাৰণে আমি গৈছো মাক বাই বাই আহিল লৈ আহি আছো বোৱাৰী কৈ দিওঁ কিবা এটা কওক ভাল লাগে ভাল লাগিছে ডুমডুমা ৰূপাই আমি এইখিনি পাই গ'লো ধুনীয়াকে এতিয়া ৱেলকাম কৰিবলৈ ৰৈ আছে ভণ্টি চাউলৰ লগত কিবা মিছ কৰি মাৰিছিলা নেকি পুৰা পুৰা লাগিলে অকলে অকলে ভয় লাগিছে গোটেই ধুনীয়া ছোৱালীবোৰ দেখিছো এইফালে চোৱা চেকৰা পালেহি ন ঠিক আছে দাদা পালেহি ন ধুনীয়া মানে আমাৰ লগতে আহিছিলে অ মেইন মানুহ কফি খুৱাইছে ককা এজনে ন কইনা মেকআপ কিমান লগাইছে আহিব কি নাম তোমাৰ
কইনার হকে কি ইমান মন ভাঙি আছে যে কিবা দুঃখ হয়েছে নাকি কইনা লৈ মেলি আমি উলাই দিলো ডুমডুমা ৰূপৰ পৰা, কিন্তু যিমানটো জমিব লাগে সিমানটো ৰূপায়ত নজমিলে, হয় নাই? জমিলে নাই, আমি ভবামতে জমিলে নাই, ভবামতে যিমানখিনি ভাবিছিলো সিমান নজমিলে, এতিয়া তাত গৈ জমামগৈ আৰু একদম। এফালে আনিছে আমাৰ খুৰীয়ে কফি, বৌ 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 অকমান তুমি খাবা ন, ধুনীয়াকে খাই লওঁ। কইনা ঘৰৰ পৰা আহিলো, মৰ্নিং। আপোনাৰ ৰঙা চাহ একাপ লৈ লৈছোঁ আৰু আচৰিত মানিছোঁ, মানে অফিলিয়েট ডেকা ল'ৰাখিনিক আৰু ছোৱালীখিনিক আৰু বোৱাৰীখিনিক বুলি ক'বলৈ একদম বিহু কৰি কৰি ৰাতিপুৱাই দিলে এতিয়াও বিহু কৰি আছে, কিন্তু ডুমডুমাৰ ৰূপায়ত য'ত গৈছোঁ তাত কিন্তু বিহু চিহু নাই, মানে একদম চাবলৈ এতিয়াও বিহু কৰি আছে আৰু ককা এজনক গোৱাই আছে বিহু। নাতিয়েকে কইনা আনিলে আৰু নাতিয়েকৰ মৰমত দেউতাই গীত এফাকি গাব ন, বাউকে গাব লাগে নাতিসকলে কিমান মৰম থাকিলে এনেকে চাওক, ইমানখিনি বয়স হোৱাৰ পাছতো মানে ইমানখিনি মৰম দিছে খেতি ফাগিছে। দাদা বহুত ভাল লাগলো দেই, ভাল লাগলো সখী বুলি ক'ব পাৰি ন, এতিয়া পাৰি, এতিয়া ধুনীয়াকে বাঁহনি লৈ লৈছে, বাঁহনি লৈ মেলি মানে কি চোতাল হয় এইটো নিয়ম নেকি, ৰাতিপুৱা নিয়ম হয়। আচ্ছা ৰবা কিবা এটা সুধো, আচলতে কিমান বছৰ সম্পৰ্ক আছিলে? প্ৰেমৰ সফল সমাপ্তি ঘটিল মানে, হাত চাপৰি এটা দিয়া আকৌ ন ছোৱালীয়ে হেৰি হাত আহিছে। আচলতে এনেধৰণে চোতাল হোৱাটো মানে পৰম্পৰা, মানে ধুনীয়াকে থাকি গৈছে, সেইবোৰ থাকি গৈছে, এই থাকি গৈছে চাওক এইজনী হল আমাৰ লক্ষ্মী।
কে ইমান ইনসানুয়ে নিদিবা দুয়ারি বুলি অল সম্মানুয়ে কইবা হকি গিতা বাই বাই দিছো বিদায় লম তম রাতি পোয়াই অ ওকে দে বাই বাই এনে ধরনে অলপ বন্ধুর বিয়ার স্মৃতি ধরি রাখিবলে প্রয়াস কইলো কেনে ক পাইছে মতামত মই আপনা লগে জানাবলে না পাহৰিব আৰু ইয়াৰ পৰা এটা আৰু বেলেগ এঠাইত আছে কোত যাম আপনা গম পাব ভিডিওটো কন্টিনিউ কৰক ভাল লাগিব অনুষ্ঠানৰ পৰা পুনৰ অন্য এটা অনুষ্ঠান পালোহি বিপিন সাদাং গোকাইদেৰ সন্তান আমাৰ টনা সাদাংৰ বিশেষ আজি উপজাতি আৰু টনাক উপজাতি হলে শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আগুৱাই যোৱা ভালকে পঢ়িবা আৰু মোৰ ভাল লগ পঢ়াই আৰু মই অকণমান পৰিৱেশটো দেখাইছো টনৰ বিশেষকে এফালে কোন কোন আছে মই ইমান নাজানো এফালে বন্ধুবৰ্গ সকলোখিনি আছে এনেধৰণে এফালে বা সকল আছে ভণ্টি আছে আৰু এফালে বৌ আছে ভাইটি চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ শ্ৰদ্ধা জনাইছোঁ ভক্তিভৰা সেৱা জনাইছোঁ আজি অকণমান বেলেগ এটা অনুষ্ঠান ল'ৰাটোৰ বাৰ্থডে জন্মদিন আজি ল'ৰাটোৰ আৰু গতিকে ৰাইজ আহিছে ভাইটিও আহিলে গতিকে শ্ৰদ্ধা জনাইছোঁ সকলোকে আপুনি কি ক'ব আজি আমাৰ টনৰে জন্মদিন গতিকে জীৱনৰ ৰং পেজৰ পৰা মই সমূহ অসমবাসী ৰাইজলৈ আমাৰ টনৰে জন্মদিনৰ বাবে আশীৰ্বাদ বিচাৰিছোঁ যাতে সি সদায় মানে সুস্থ সবল হৈ থাকে একদম আচলতে কি হ'ল টনৰে ঢোলৰ চাপো আমি নমুনা বহুদিনে হওক ধুনীয়াকে সকলো আছে টনৰে আছে টনৰে ঢোল ঢোল ইয়াতে আছে অকণমান লোৱা আমি ঢোলৰ চাপৰতে অলপ শুনো বিশেষকৈ আজি এই বিশেষ দিনটোত আমি বিপিনদাৰ পৰা বিশেষকৈ এটা গীত টনে উপহাৰ টনৰ বাবে মাতবিলাক একদম ভাগি আছে আজি সৰ্থেবাৰীত প্ৰগ্ৰেম আছিলে হয় অকণমান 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 গাই দিছে চেষ্টা কৰিম অ'কে অকণমান এইফালে গৈ লওক ভাল লাগে ডিং পাৰ গীত বহুত পুৰণি গীত পাহাৰে পাহাৰে